ছমৰ্থ প'ৰ্টেলত কেনেদৰে ৰেজিষ্ট্ৰেশ্যন কৰিবা সেই সন্দৰ্ভত ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ কটনৰ নামভৰ্তিৰ ক্ষেত্ৰতো তোমালোকে ছমৰ্থ প'ৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিবই লাগিব গুগলত তোমালোকে ছমৰ্থ প'ৰ্টেল বুলি ছাৰ্চ কৰি দিয়াৰ পিছতেই তোমালোকে প্ৰথম লিংকটোত যাবা প্ৰথম লিংকত ক্লিক কৰাৰ পিছতেই তোমালোকে থ্ৰী ডটত ক্লিক কৰিবা থ্ৰী ডটত ক্লিক কৰাৰ পিছত তোমালোকে নিউ ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন দেখা পাবা তাত ক্লিক কৰাৰ পিছত তোমালোকে কিছুমান ইনষ্ট্ৰাকশ্যন পাবা সেইমতে তোমালোকে পৰৱৰ্তী ষ্টেপলৈ আগবাঢ়িবা তোমালোকে লক্ষ্য ৰাখিবা যাতে তোমালোকে ইয়াত নাম তোমালোকৰ ডেট অফ বাৰ্থ ইমেইল এড্ৰেছ ফোন নম্বৰ যাতে ফুলকৈ ইনপুট নকৰা পাছৱৰ্ড দিব লাগিব আৰু এনেদৰে তোমালোকে ৰেজিষ্টাৰ কৰিব পাৰিবা ছমৰ্থ প'ৰ্টেলত ৰেজিষ্টাৰ হোৱাৰ পিছতে তোমালোকে মোবাইলত মেছেজ পাই যাবা তাৰপিছত তোমালোকে লগ ইন অপশ্যনলৈ যাবা আৰু তাত তোমালোকে ৰেজিষ্টাৰ কৰা ইমেইল আইডিটো বা ৰেজিষ্ট্ৰেশ্যন নম্বৰ ইনপুট কৰি পাছৱৰ্ড ইনপুট কৰাৰ পিছত তোমালোকে এখন পেজ পাবা য'ত তোমালোকে তোমালোকৰ সম্পূৰ্ণ ডিটেইলছ কিনি দিব লাগিব তোমালোকৰ নাম ডেট অফ বাৰ্থ তোমালোকে কাষ্ট কেটেগৰী কি ইমেইল এড্ৰেছ ফোন নম্বৰ ব্লাড গ্ৰুপ তোমালোকে ড'মিচিয়েল হয়নে নহয় পান কাৰ্ডৰ নম্বৰ মা দেউতাৰ ঠিকনা মা দেউতাৰ ইনকাম মা দেউতাৰ এডুকেশ্যন গোটেইখিনি দিব লাগিব খুবেই সহজ এইটো প্ৰক্ৰিয়া তোমালোকে তাত এড্ৰেছ দিব লাগিব লক্ষ্য কৰিবা যাতে তোমালোক কোনেও ইয়াতে ভুলকৈ কোনো ইনফৰ্মেশ্যন নিদিয়া এন চি চি এন এছ এছ ই চি কোটাৰ বাবে এপ্লাই কৰিব পৰা সকলেও এই ছমৰ্থ প'ৰ্টেলতে তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব বিশেষকৈ কটনৰ নামভৰ্তিৰ ক্ষেত্ৰত তোমালোকে ছমৰ্থ প'ৰ্টেলক অগ্ৰাধিকাৰ দিবই লাগিব যদি তোমালোকে ছমৰ্থ প'ৰ্টেলত ৰেজিষ্ট্ৰেশ্যন নকৰা তেন্তে তোমালোকে কটনত নামভৰ্তি কৰিব নোৱাৰিবা আৰু গোটেইখিনি ডিটেইলছ দিয়াৰ পিছত তোমালোকে ইয়াত আই ডি প্ৰুফ দিব লাগিব ফটো দিব লাগিব আৰু তোমালোকে ইয়াতে জে পি জিৰ যিটো কে বি দহ কেৱিৰ পৰা পাঁচশ কে বিবিৰ ভিতৰত ৰাখিব পাৰিবা যিহেতু মই ই ডাব্লিউ এছ কেটেগৰীত পঢ়োঁ ই ডাব্লিউ এছ কেটেগৰীত চাৰ্টিফিকেট দিছোঁ যিহেতু মই এখন বিশ্ববিদ্যালয়ত বৰ্তমান পঢ়ি আছোঁ কটনতে পঢ়ি আছোঁ তাৰ মই ডকুমেণ্টছ দিব লগা হৈছে তোমালোকে ইয়াত ইনকাম চাৰ্টিফিকেট দিব লাগিব তোমালোকে যি যি অপশ্যন ক্লিক কৰিবা সেই ভিত্তিৰে তোমালোকে চাৰ্টিফিকেটসমূহ ইয়াতে আপলোড কৰিব লাগিব আপলোড কৰাৰ প্ৰক্ৰিয়া খুবেই সহজ কেৱল তোমালোকে এম বিৰ পৰা কে বি লৈ কনভাৰ্ট কৰিব লাগিব সৰ্বোচ্চ পাঁচশ কে বিহে হ'ব মই ধুনীয়াকৈ ফটো চিগনেচাৰ মোৰ ডকুমেণ্টছ পান কাৰ্ড আধাৰ কাৰ্ড গোটেইখিনি মই আপলোড কৰি দিছোঁ আৰু গোটেইখিনি আপলোড কৰাৰ পিছত তোমালোকে এবাৰ চাই ল'বা ভালদৰে যাতে তোমালোকে ইয়াতে ফুল ইনফৰ্মেশ্যন নিদিয়া কাৰণ ইয়াতে এবাৰ ফুল ইনফৰ্মেশ্যন দিয়াৰ পিছত তোমালোকৰ এডিট কৰাটো খুব দিগদাৰ হৈ যায় গোটেইখিনি এবাৰ চোৱাৰ পিছত তোমালোকে যেতিয়া কনফাৰ্ম হ'বা যে তোমালোকৰ ফৰ্মখন খুব শুদ্ধকৈ তোমালোকে ফিল আপ কৰিছা তেতিয়া তোমালোকে ইয়াতে ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমালোকে কনফাৰ্ম এণ্ড লক কৰি দিবা কনফাৰ্ম এণ্ড লক কৰাৰ পিছত তোমালোকে ইউনিভাৰ্চিটি চুজ কৰিব লাগিব কলেজ চুজ কৰিব লাগিব এতিয়ালৈকে চমৰ্ট প'ৰ্টেলত কলেজ বা ইউনিভাৰ্চিটিৰ কোনো এতিয়ালৈকে অপশ্যন শ্ব' কৰা নাই তোমালোকক মই দেখুৱাই দিছোঁ কেৱল তোমালোকে এতিয়া ৰেজিষ্ট্ৰেশ্যনটো কৰি থ'ব লাগে কটনৰ নামো এতিয়ালৈকে শ্ব' কৰা নাই কটন বিশ্ববিদ্যালয়ৰ নাম খুব কম দিনৰ ভিতৰতে শ্ব' কৰিব আশা কৰোঁ তোমালোকৰ ৰিজাল্টটো ভাল হওক আৰু তোমালোকে যেতিয়া কটনত পঢ়িব পাৰা তাকে কামনা কৰিছোঁ আৰু এইবাৰ এটা কথা খুব ভাল লাগিছে আমাৰ যে চি ইউ টি তোমালোকে নিদিয়াকৈ তোমালোকে কটনত নামভৰ্তি কৰিব পাৰিবা ষাঠি শতাংশ আসন উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ভিত্তিত পূৰণ হ'ব